পেৰা গিতা চাওকচোন কিমান ধুনীয়া লাগিছে নহয়নে। মই বনাইছিলোঁ পিঠাগুড়িৰে পেৰা, খাবলৈ খুবেই ভাল হয় আৰু বনাবলৈও সহজ। মই মন্মি, মোৰ চৌকাৰ আন এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটাই অনুৰোধ, যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে, আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, আৰু যিসকলে আগতেই কৰি থৈছে তেখেতসকলক বহুত বহুত ধন্যবাদ। আৰু আজি ৰেচিপিটো হ'ল পিঠাগুড়িৰে বনোৱা পেৰা। এতিয়া বিহুত আপোনালোকে পিঠাগুড়িৰে বহুত কাম কৰিব। পিঠা বনাটো আমি বনামেই সকলোৱে, তাৰ মাজত যদি আমি এটা পেৰা বনাই দিওঁ, থালখনত দিবলৈও ভাল লাগিব আৰু আলহীয়ে খায়ো ভাল লাগিব, আপোনালোকেও ভাল পাব। গতিকে পিঠাগুড়িৰে মই বহুত ধৰণৰ ৰেচিপি এবাৰ লৈ আহিম আপোনালোকলৈ, গতিকে চাই থাকিব ভিডিঅ'সমূহ, আশা কৰোঁ আপোনালোকে ভাল পাব। আপোনালোকেও ফ্ৰেণ্ড ফেমিলিৰ লগত শ্বেয়াৰ কৰিব যাতে মোৰ চেনেলটো আগবাঢ়ি যায় আৰু আপোনালোকক মই নতুন নতুন ভিডিঅ' দি থাকিব পাৰোঁ। পেৰা বনাবৰ বাবে মই প্ৰথমতে লৈছোঁ মেজাৰিং কাপেৰে একাপ শুকান পিঠাগুড়ি, ভাত খোৱা চাউলৰ পিঠাগুড়ি ৰৈছোঁ, আৰু একেটা কাপৰে আধা কাপ মই লৈছোঁ পাউডাৰ গাখীৰ, যিকোনো পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিব আপোনালোকে, আৰু আধা কাপ লৈছোঁ নাৰিকলৰ গুড়ি, শুকান নাৰিকলৰ গুড়ি। আৰু আপোনালোকে পিঠাগুড়ি খুন্দি পেলাইও ল'ব পাৰে ঘৰত, তেতিয়া কিন্তু অকণমান ভাজি ল'ব, আৰু নাৰিকলো যদি ফ্ৰেছ নাৰিকল লয় তেতিয়াও অকণমান ভাজি ল'ব। আৰু চুগাৰ চিৰাপৰ বাবে প্ৰথমতে মই লৈছোঁ একাপ চেনি আৰু আধা কাপতকৈ অলপমান কম পানী। আপোনালোকে মন কৰিব পিঠাগুড়িও লৈছিলোঁ মই একাপ, আৰু মই চেনিও লৈছোঁ একাপ, নাৰিকল আৰু গাখীৰ মই আধা কাপ লৈছোঁ, আৰু পানী আধা কাপতকৈ অকণমান কম। চেনি গলিবলৈ আৰম্ভ কৰিছে, মন কৰিছেনে, মই তেতিয়া ইলাচি 3-4টামান আৰু ডালচেনি এটুকুৰা দি দিছোঁ। যেতিয়া চুগাৰ চিৰাপ ৰেডি হৈ যাব তেতিয়া মই গোটা ইলাচি আৰু ডালচেনিখিনি আঁতৰাই ৰাখিম। পেৰাৰ গোন্ধটো ভাল হ'বলৈ দিছোঁ মই, আৰু গেছৰ জুইটো মই এতিয়া মধ্যমীয়াত ৰাখিছোঁ আৰু ঘনাই ঘনাই লৰাই আছোঁ। চেনিখিনি আমাৰ গলিবলৈ ধৰিছে আৰু আঠাইঠি হ'বলৈ লৈছে, এনেকুৱাতে হাতেৰে চুই চাব, যদি এডাল তাৰ হওঁ হওঁ হৈছে আপোনালোকে গেছটো তৎক্ষণাত বন্ধ কৰি দিব। মই ইয়াক গেছ বন্ধ কৰি দিলোঁ আৰু অকণমান মই ঠাণ্ডা হ'বলৈ দিম। ইলাচি আৰু ডালচেনিখিনি মই কাঢ়ি ৰাখিম। আৰু আমি যে মিলাইছিলোঁ পিঠাগুড়ি নাৰিকল আৰু গাখীৰ, তাত মই গৰু ঘিউ দিছোঁ প্ৰায় টেবুল চামুচেৰে 2 চামুচ। ভালকৈ সানি ল'ম, ঘিউ দি অকণমান মঠি ল'ব লাগে, তেতিয়া পেৰাটো খাই বেছি ভাল লাগে। এয়া চাওক, হাতেৰে মোহাৰি মাৰি মই মৈয়ান দি লৈছোঁ প্ৰায় 1 মিনিটমান। আপোনালোকে গোটেই মিশ্ৰণখিনিত ঘিউটো ভালকৈ মোহাৰি ল'ব। আৰু এতিয়া মই দুভাগ কৰি ল'ম, কাৰণ মই এবিধ বগাকৈ বনাম আৰু এবিধ অলপমান ৰঙীলকৈ বনাম, সেইকাৰণে মই দুভাগ কৰি লৈছোঁ। আৰু প্ৰথম ভাগত মই চেনি ৰসখিনি ইলাচি আৰু ডালচেনি গুচাই ল'লোঁ আৰু হাতেৰে চুব পৰা হৈছে অকণমান অকণমান দি আটা মঠা দি মঠি ল'ম। একদম প্ৰথমতে সৰহকৈ দিয়া নাই, মই অকণমান আন্দাজ কৰি কৰি লৈছোঁ, আৰু আপোনালোকেও কম কমকৈ দি মঠি ল'ব। একদম হাতেৰে চুব পৰা হ'লে আপোনালোকে সানিব, আৰু বেছি চেঁচা হ'বলৈও নিদিব চুগাৰ চিৰাপখিনি, নহ'লে অকণমান গোটা মাৰি যাব। এয়া চাওক, মই জোখমতে চুগাৰ চিৰাপ লৈ সানিছোঁ। একেবাৰে উজু পেৰাটো বনাবলৈ, খাবলৈ খুবেই ভাল হয়, বেলেগে ভাজিব কৰিবৰ দৰকাৰ নাই। আৰু এয়া সানি হোৱাৰ পিছত মিশ্ৰণটো হাতত অকণমান ল'ব, আপোনালোকে কিমান ডাঙৰকৈ পেৰাটো বনায় আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰে। আৰু মই অকণমান বাদাম এনেকৈ কাটি ধুনীয়াকৈ গাৰ্নিচিং কৰি দিছোঁ। এয়া চাওক, আপোনালোকে পিস্তা ল'ব পাৰে, কাজু বাদাম ল'ব পাৰে, বা খিচমিচ ল'ব পাৰে, চেৰি ল'ব পাৰে, যিয়ে ইচ্ছা আপোনালোকে ল'ব পাৰে। মই আলমণ্ড সৰু সৰুকৈ কাটি লৈছোঁ আৰু আলমণ্ড দিয়া গাৰ্নিচিং কৰি দিছোঁ। এনেকৈ বগাকৈ মই আটাইকেইটা পেৰা বনাই ল'ম। এতিয়া দ্বিতীয়বিধ পেৰালৈ আহোঁ। অকণমান ৰং দিম বুলি কৈছিলোঁ যে মই গুলপীয়া ৰং দিছোঁ 3 টোপালমান দিছোঁ। আপোনালোকে বিটৰ ৰসো ব্যৱহাৰ কৰিব পাৰে, আৰু বা ৰং নিদিওঁ বুলি ভাবিলেও নিদিব পাৰে, অকল বগাকেই বনাব পাৰে যদি ঘৰত ফুড কালাৰ নাই। আৰু একেটা প্ৰচেছতে চেনি ৰস দি পেলাই মই এয়া সানি ল'লোঁ। চাওকচোন, আকৌ একেধৰণে মই পেৰা বনাম। হাতত অকণমান লৈ এয়া হাতৰ মুঠিত গোল কৰি লৈছোঁ, আঙুলিটোৱে অকণমান চেপা মাৰি আলমণ্ড দি দিছোঁ। আৰু এতিয়া আপোনালোকৰ দেখোঁতে লাগিছে যে মিশ্ৰণটো ঢিলা হৈ আছে, গৰম হৈ আছে কাৰণে হৈছে, যেতিয়া ঠাণ্ডা হ'ব সুন্দৰকৈ টান হৈ যাব আৰু বজাৰৰ পেৰাৰ নিচিনাই লাগিব।
খাবলে টেস্টও অকণমান বেলেগ হ'ব যিহেতু নাৰিকল আছে আৰু পাউডাৰ গাখীৰ আছে পিঠাগুড়ি আছে আৰু এতিয়া দুটা মিশ্ৰণ মই মিলাই লম বাই কালৰ কৰিম এটা বগা এটা গুলপি আৰু এটা দুটা ৰঙৰে হ'ব এই আছো একেবাৰে উজু পদ্ধতিত আপোনালোকক শিকাইছো মই দুটা ৰং মিহলি কৰিও এটা আপোনালোকক বনাই দেখুৱালো এনেকে গুটেইখিনি পেৰা মই বনাই লম আৰু গুটেইখিনি বনোৱা নেদেখো আপোনালোকক কাৰণ ভিডিঅটো বহুতই দীঘল হ'ব আৰু পেৰাগিটা চাওকচোন কিমান ধুনীয়া হৈছে নহয়নে আৰু অকণমান মই গার্নিশিং কৰি দিও নাৰিকলৰ গুড়ি ছটিয়াই দিছো পিংক কালাৰ গিটা কাৰণ দেখিবলৈ তেতিয়া আৰু ধুনীয়া হ'ব এয়া সব বগাগিটা নিদো কাৰণ বগাগিটা নাৰিকল গুড়িটো বেছি নিজিলিকে এয়া অকণমান পিছতে ঠাণ্ডা হলে খুবেই ভাল হ'ব এয়া মন কৰিছে আমাৰ পেৰা ঠাণ্ডা হ'ল আৰু ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নেপাহৰিব যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আকৌ কৈছোঁ এবাৰ আপোনালোকে এবাৰ পিঠা বনোৱাৰ লগতে পিঠাগুড়িৰে পেৰাও বনাব বিহুত